গুড মর্নিং বন্ধু বান্ধবী সকল, আকৌ এটা নতুন ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জানালো। আৰু মানে আজি ৰাতিপুৱা একদম ধুনীয়াকে ভিংকল এঠো ঘৰৰ কাটি ইয়াতে থৈছোঁ, আৰু এতিয়া মই তাক ধুনীয়াকে আখি বনাই তো একদম পুৰা বস্তাৰে ঢাকি ৰাখিম পকিবৰ কাৰণে। তো ঘৰতে মানে লাগি আছিল আৰু বাদুলিয়ে যিহেতু আহি তাত মানে মোক দিছেহিয়ে, গতিকে তাক পাৰি আনিলোঁ ভাইটিয়ে মই। আৰু এতিয়া এনেকৈ ধুনীয়াকৈ ৰাখি থৈছোঁ, এতিয়া সেৱা কৰি ধুনীয়াকৈ তাক আমি ৰাখিম আৰু পকিলে খাম। কাৰোবাৰ যদি খাব মন আছে আহিব, চ' যিহেতু মানে পকোৰা টাইম লাগিব তো খাবলৈ পাব আহিব। আৰু এতিয়া সেৱা কৰি ধুনীয়াকৈ ৰাখোঁগৈ আৰু সকলোকে আহি থকা ভোগালী বিহুৰ মানে একদম বহুত বহুত শুভেচ্ছা থাকিল। তো এনেকৈ ছাপোৰ্ট কৰি যাব, আগৰ দৰে মৰমবোৰ দি যাব আশা ৰাখিলোঁ। তো চাই থাকোচোন ভিডিঅ'টো আজি শেষলৈকে। এতিয়া কাটোগৈ যাবনে? অঁ কটাৰী লৈ আহাচোন। গুড মৰ্ণিং জামি। তো এতিয়া মানে কলখিনি ধুনীয়াকৈ মানে কিছুমান এনেকুৱা সৰু সৰু হৈ থাকিলে, তো চাওকচোন মানে এইকেইটাহঁত খাব পৰা যাব। তো বাকী মানে কিছুমান এইকেইটাও খাব পৰা যাব, এইকেইটাহঁত চাওকচোন ইমান সৰু সৰু হৈ থাকিল টিকলা মেকলা। তো বাদুলিৰ মানে উৎপাতত কল কিঠোক মানে একদম খাবই নাপাওঁ, এইবাৰ যেন তেনে এইটো ৰাখিছোঁ, কাটিলোঁ আৰু ন জামনি, নহ'লে তই খাই দিলে হয়। ইফালে বাদুলি, ইফালে বান্দৰ, কেৰ্কেটুৱা, চবৰ পৰা মানে বচাবই নোৱাৰোঁ কল। আৰু এঠোক সেই এটা ডিল ওলাইছে নতুনকৈ সেইটো, তো মানে সেইটো এইটো তো আকৌ এঠোক হ'ব মানে কলটো বম হেভি। মালকেইটাহে সৰু, এইকেইটা ডাঙৰ নহ'লে, ডাঙৰ নহ'ল কেইটামান হ'ল। কল খাই বল কৰিবা, কল খাই, কল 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 বেবি কল, এবিৰ ফল বেবি, কল এবিৰ ফল, কল খালে গাত হয় হাতীৰ সমান বল বেবি, হাতীৰ সমান বল। তো এনেকুৱা এটা ভিডিঅ' মই আগতে বনাই থৈছোঁ টিকটকৰ দিনত, তেতিয়া সঁচাকৈ ভীমৰ নিচিনাই আছিলা তুমি। অঁ তেতিয়া একদম ভীমৰ না আছিলোঁ, কাল চাল ফুলা। আৰু এইটো আহি আমাৰ জানমনিলে স্পেচিয়েল, এইটো মানুহ চাই একদম কল, এইটো এটো আমাৰ স্পেশাল জানমনি কাৰণে। হে ভীমকল খাই বেয়া পাওঁ। তো আমাৰ মানে ভাইটি গাহৰি শুই উঠাই নাই, এতিয়া 8টা বাজিল ন জানমনি, 8টা বাজিল, 9টা বাজিব এতিয়া। অঁ চ' 9টা বাজিল, 15 মিনিট আছে উঠাই নাই, তাকো মই জগাই আছোঁগৈ। তো সি মানে কলটোক মোৰ লগত পাৰিবলৈ উঠি আহিল, আহি পাৰি থৈ পেলাই মই চাহ খোৱালে আকৌ গুখুলে গৈ গাহৰিটো। তো আকৌ মই আপোনালোকক দেখাম কৰিব, অঁ আকৌ মানে তাক দেখুৱাই নাই দেখাম। তো এইটো হৈছে অঁ কি, এয়াহি এয়াহি তোমাৰ নাই, সেইটো ভাইটি, সেইটো মোৰ চাইজন হ'ল, এইটা বেৰা মোৰ। অঁ হয় মা, অঁ কে আমাৰ মাও আহিছে, এইটো আহি আপোনালৈ উলিয়াইছিলোঁ চাওকচোন। অঁ হ'ব, এ ধুনীয়া, হা খাব পাৰিব? অঁ পাৰিম। তো মা মাৰ কাৰণে স্পেচিয়েল এইটো। আৰু এতিয়া এইখিনি বস্তাই ঢাকি থ'ব লাগিব নে, খেৰ চেৰ নাই যিহেতু আমাৰ, খেৰৰ মাজত থোৱা হৈ হেৰি কল এটাত লাগি গ'ল, একো নাই হেৰি কৰিবি, এই সোণৰ গছৰ পাত কেইটামান আনি বস্তাত ভৰাই ইয়াৰ দি দিব লাগে, ধুনীয়াকৈ পকিব। আমাৰ ধুনুৱে কি কৰি আছে আপুনি, ধুনীয়া পুতলা চাই আছে, পুতলা চাই আছে, এইটো এইটো মোৰ, সেইকেইটা ধুনুলেহে বেছি ভাল হ'ব, গুটি নাইকিয়া, গুটি নাইকিয়া। আৰু এইকেইটা দেখিছে এয়া কিবাহে মোক দিছিলে, তো নে এডাল কাটোতেহে লাগিলে নাজানো আৰু। ভাল ছোৱালী ওলোৱা এতিয়া স্কুল, কেইটালৈকে ক্লাছ হ'ব? 12টালৈকে, দিম দেই ডৰেমন, কি চাই আছা ডৰেমন, ডৰেমন কি বস্তু, ঐ এডাল শাক নহয়, এডাল উঘালি পেলাওক। তো এতিয়া পানীটো ভিতৰলৈ লৈ যাওঁ, কম্পানীয়ে গেৰাণ্টি ৰং নাযায়,
নিজ কোম্পানি মানে এটা দুই নম্বরই কইলে আমাক কাটা কলা যায় না তো কুকারটো কি বানাইছা স্পেশাল বসাটা বানাইছ তুমি ভাল পোয়া বাবা তো দেখাই দিম দিয়া দেখো আছে কলাই নাই ভাইরো মই গেস করু মার ভাত আলু পিটিকা মার ভাত কুকারত বানায় ও নহয় তো এটো এটো তেনে হলে ভাতটো বনিছে আর এটা ভাতৰ লগত বনিব ওয়াও তো ইয়া হাতত শুনো মই ভালকে দেখবা জেটুকা ক্লে ও বঢ়িয়া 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 থ্যাংক ইউ তন্মনি তো এই মানে বড়া চাউলৰ জলপান কোনে কোনে খাই ভাল পায় কমেন্টত জনাব আর মই হলে বহুতই ভাল পাওঁ বড়া চাউলৰ জলপান লগত মিঠৈ মানে আপোনালোকৰ ফালে কি বুলি কয় নাজানো যোৰহাটৰ ফালে কয় গুড় লগত এ না ক্রিম সিম মই ব্যৱহাৰ মই এইটো জলপান খালিকে মিঠৈ লগতহে ভাল পাওঁ তো আপোনালোকৰ ফালে বড়া চাউলৰ জলপান আৰু লগত মিঠৈ নে গুড় বুলি কয় জনাব আৰু মই মানে এতিয়া গাছত হয় নে ধুমহে তো মানে গাঢ় হৈ আহোঁ এতিয়া তো যাবনি মই গাঢ় হৈ আহোঁ তুমি বহি থাকা হা খামহি মজা আৰু আজি দুপৰীয়া কি হ'ব স্পেচিয়েল আলু ভাজি বনাবা খিচ খিচকে কাটি এলাহলেই গৈছে গৈ তো নতুন বছৰৰ শুভেচ্ছা থাকিলে আকৌ তোমালৈ জানমণি লাভ ইউ জানমণি এনেকৈ নাচাবা বেকা বেকি কৈ চাই মোলৈ কলিজা নাখাবা সিধা সিধি কৈ কৈ দিয়া যদি ভালে পোৱা ও বঢ়িয়া বঢ়িয়া এয়া চাওক আপোনালোকে এয়া দেখিছে শুয়ে উঠা নাই 9টা বাজিল তো এয়া কলখিনি পাই আহি আকৌ আহি ইয়াতে শুই আছেহি বাহ পুৰা একে ৰোমান্টিক পুৰণা গান শুনি শুনি জলপান খোৱা ষ্টাইল শুনি শুনিও চাই চাই ন মই কিন্তু ভাল পাওঁ দেই পুৰণা গানবিলাক এইটো মানে খাই থাকিলে মাতে দিব মন নাযায় আৰু মই মানে ইয়াত বেলেগ মানে মাত কিয় দিব নোৱাৰা মানে আঠা মাৰি ধৰে হয় আৰু গাখীৰ চাখীৰ জোৰত খাই ভাল নালাগে মোক অনলি গুড় লৈ খাই ভাল মই চাহৰ লগতে ভাল পাওঁ এইটো কি হ'ল মানে আজি এইটো মানে অকণমান লাগি গ'ল আৰু অকণমান লাগিছে অকণমান দিয়া খাই ভাল লাগে সেই এইটো বেয়া কৰিলা তুমি তো বহুদিনৰ মূৰত মোৰ পাছফালে এয়া দেখিছে আপোনালোকে লেলো গুটি আৰু আজি মানে পম্পী দেৱীৰ ব্লগত মানে মোৰ লগত পাপুৰ লগত আছে উপস্থিত লেলো গুটি আৰু তাৰ অৰিজিনেল নামটো তাৰ মুখতে জানক মোৰ অৰিজিনেল নামটো শ্ৰী তপন কুমাৰ নাথ তো সকলোকে নৱবৰ্ষৰ শুভেচ্ছাৰ লগতে ভোগালী বিহুৰ অশেষ শুভেচ্ছা জনালোঁ আগতীয়াকৈ এডভান্স আৰু তো আজি আমি মানে দুই উপস্থিত আছোঁ এইটো আপোনালোকে দেখিছেই ভেলাঘৰ আৰু এইটো আমাৰ একদম ঘৰৰ পুৰা সন্মুখতে একদম পুৰা বনোৱা হৈছে আৰু ইয়াক বনাই তুলিছে জংগম গোষ্ঠীয়ে আৰু এই জংগম গোষ্ঠীৰ মানে ইয়াতে এটা প্ৰগ্ৰাম হ'ব কাইলৈ তো প্ৰগ্ৰামটো 3 তাৰিখ নহয় জানো 3 তাৰিখ কাইলৈ তো প্ৰগ্ৰামটো এনেকুৱা ধৰণৰ মই আপোনালোকক দেখাই আছোঁ ইয়াতে একদম উপস্থিত থাকিব অনুপম চক্ৰৱৰ্তী তো আপোনালোকে সকলোৱে জানেই এনকে টিভি ৰিপৰ্টাৰ আৰু ইয়াতে গোটেই প্ৰগ্ৰামটো পাতিছে জংগম গোষ্ঠী আৰু সভাপতি হৈছে আমাৰ ভুৱন মামা আৰু ছেক্ৰেটেৰী হৈছে আমাৰ এই লগৰ তো উদীয়মান শিল্পী অভিজিৎ ৰাগ আৰু লগতে মোৰ মৰমৰ বাসকল আছে যেনেকৈ পূৰ্ণিমা দেৱী টুটুবা আৰু লগতে দুলবাহত আৰু আমাৰ গাঁৱৰে বহুতকেইজন মানে একদম পূৰা আগত থকা ব্যক্তি আৰু তেওঁলোকে মানে সুন্দৰকৈ এইটো মানে প্ৰগ্ৰামটো হাতত ল'লে আৰু জংগম গোষ্ঠী বুলি ক'লে হয়তো আপোনালোকে জানি আৰু যিহেতু ঘৰৰ সন্মুখতে প্ৰগ্ৰামটো তো কাইলৈ মই প্ৰগ্ৰামটো অলপ অলপকৈ আপোনালোকক আমাৰ এই ভিডিঅ'ৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিম তো বেনাৰ এটা লগোৱা আছে ব'লকচোন দেখাওঁগৈ তো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কমকৈ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু যিহেতু মই তেখেতলোকক নজনোৱাকৈ ভিডিঅ'টো বনাইছোঁ গতিকে তেওঁলোকৰ মানে কোনো এতিয়া বৰ্তমান মোৰ লগত উপস্থিত নাই তো ঘপককৈ ভিডিঅ'টো বনালোঁ আহি তো সকলোৱে কাইলৈ আহিব বুলি মানে 3 তাৰিখ জানুৱাৰী 3 তাৰিখ কাইলৈ ইয়ালৈ প্ৰগ্ৰাম চাবলৈ আহিব বুলি আশা ৰাখিলোঁ তো ঠিকলো মানে মই আহিব মৰমানে টিকলো বুলি মাতো তাক আহিব আহিব চব আহিব চব আহি যাব কাইলৈ লগ পাম সকলোকে তো এইটো ভেলাঘৰ এয়া চাওক তো ভেলাঘৰ আৰু ইয়াতে মানে ষ্টেজটো এতিয়া হ'ব বনাই আছে ৰভা আৰু এইডোখৰতে হ'ব মই জেগাটো একদম আপোনালোকক দেখাই আছোঁ সকলোবিলাক তো ভেলাঘৰটো চাওঁ টিকলো
এইটোৱে এয়া দেখিছে ভেলাঘৰ মানে পাঁচ ছাইড আৰু ইয়াতে ৰান্ধনি মানে খাল এটাও বনাই থৈছে তো একদম বলচোন আমি দেখাওঁগৈ আৰু অনুপম চক্ৰৱৰ্তী তেখেতো আহিব কাইলৈ একদম মজা প্ৰগ্ৰাম হ'বলৈ গৈ আছে তো একদম সকলো আহি যাব কাইলৈ তিনি তাৰিখে জানুৱাৰী একদম তিনি তাৰিখে ইয়াৰ একদম ধামাকা ন ধামাকা হ'বলৈ গৈ আছে কাইলৈ সকলো একদম ইয়াত উপস্থিত হ'বহি আৰু প্ৰগ্ৰাম একেলগে মিলিজুলি চাম ভাল লাগিব তামাম এনজয় কৰিম লাগি আছেনে মই এয়া দেখিছে বনাই আছে পূৰা এতিয়া কাম লাগি আছে আৰু এইটোৱে মানে ভেলাঘৰটো আৰু এইবিলাক বাঁহবিলাক পৰি আছে ইয়াতে বনাবহি এতিয়া এতিয়া একজনে খানা খালি নে নাটিকলো খালি মোৰ লগত নাখালি আৰু দেখিছে তো জংগম সামাজিক সাংস্কৃতিক সংস্থাৰ উদ্যোগত আৰু এয়া এন কে টিভিৰ সহযোগত অনুপম চক্ৰৱৰ্তীৰ সৈতে ভোগে সুখে ভোগালীৰ এনিশা তো কাইলৈ মই আপোনালোকক কৈছিলোঁ দিনাংক তিনি জানুৱাৰী 2024 জামুগুৰি বাপুজি বিদ্যালয়ৰ সমীপত মানে আমাৰ ঘৰৰ সন্মুখত ন পুৰণি শিল্পীৰ সংগীতৰ অনুষ্ঠানো হ'ব তো সকলোকে কাইলৈ একদম নিমন্ত্ৰণ কৰিলোঁ তো মানে কাইলৈ সকলো আহিব লগ পাম তো কাইলৈ একদম পূৰা অনুপম চক্ৰৱৰ্তী দাস মানে তেখেতক দেখাই যাম একদম ওচৰৰ পৰা আপোনালোকে নিজেও চাব পাব আহি যাব কাইলৈ ন ঠিকলো তো সকলোকে একদম নিমন্ত্ৰণ কৰিলোঁ আহিব তো আগতে আপোনালোকে তাক আমাৰ ভিডিঅ' দেখিয়ে থাকে তো আজিকালি বহুদিন মানে সি তাৰ মানে একদম বাহাদুৰী হৈ গ'ল তো মানে কিয় গম পাইছেনে নাই গাড়ী চাড়ী লৈ মানে একদম এণ্ডক এণ্ডক লৈ ল'ৰা বুঢ়া গব আজিকালি বোলে মাইকী ৰ জানে তো মানে এনেকৈ মাইকী চাইকী লৈ মানে বাহাদুৰী একে গোটেই লোকৰ তো একো নাই মই সৰু লগত সৰু ডাঙৰ লগত ডাঙৰ হৈ থাকোঁ সকলোৱে মোৰ কাৰণে একদম নিজৰ আৰু মই কৈছোঁৱেই মানুহে মানুহৰ বাবে তো একদম ভাল লাগে সিহঁতক তো সিহঁতৰ লগতে মানে একদম টাইম স্পেণ্ড কৰি মনটো অলপ ফূৰ্তি লগাই থাকোঁ তো বিহুতি আহিলে মইনা বাকীখিনি কি পুলি কেপিকিয়ে ইনালে বিনালে তো মানে একদম পূৰা বিহু আহি গ'ল তো বিহু ধামাকা পাৰ্টি হ'ব বিহু দেখাম বাৰু আগতীয়াকৈ যিহেতু জংগম গোষ্ঠীয়ে বিহু আয়োজন কৰিছে আৰু ইমান মানে ডাঙৰ ডাঙৰ ৰিপৰ্টাৰসকলো আহিব তো আপোনালোকো আহিব আমি কাইলৈ এনজয় কৰিম আজি ভিডিঅ'টো ইমানটোৱে সামৰণি মাৰিছোঁ আৰু বেছি দীঘল নকৰোঁ ৰ'ব আমাৰ জানমণি বুলি কিবা এটা কয় বন্ধু বান্ধৱীসকল কাইলৈ আমাৰ ওচৰতে একদম ভোগালী বিহুৰ মানে আমাৰ সন্মুখতে আৰু প্ৰগ্ৰেম আছে ভেলাঘৰৰ সকলো আহিব ক'লে আৰু আমি কি বুলি কয় আমিও যাম সকলোকে লগ পাম তো আজিলৈ সকলো আহিব বাই বাই।